মাগুৰি মতাফুং বিললৈ ঢাপলি মেলিছে দেশী বিদেশী পৰিভ্ৰমী পক্ষীৰ। আলহী পক্ষী চাবলৈ মাগুৰি বিললৈ এতিয়া আগমন ঘটিছে দেশী বিদেশী বহু পৰ্যটকৰ। তিনিচুকীয়া চহৰৰ পৰা প্ৰায় 10-11 কিলোমিটাৰ নিলগত অৱস্থিত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ কাষতে থকা মাগুৰি মতাপং বিললৈ প্ৰতি বছৰে অক্টোবৰৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী মাহৰলৈকে প্ৰায় 500ৰো অধিক বিভিন্ন প্ৰজাতিৰ দেশী বিদেশী পৰিভ্ৰমী পক্ষীৰ আগমন ঘটে। বাৰেকুৰি, বাগজান আৰু নতুন গাঁৱৰ মাজভাগত অৱস্থিত মাগুৰি বিলে পৰ্যটনৰ ক্ষেত্ৰত তিনিচুকীয়া জিলাক এক সুকীয়া মাত্ৰা প্ৰদান কৰি আহিছে। জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ, পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা থকা প্ৰায় 10 কিলোমিটাৰতকৈও অধিক ব্যাসাৰ্ধৰ এই বৃহৎ বিলখনলৈ সম্প্ৰতি জাপান, ছাইবেৰিয়া, ৰাছিয়া, নৰৱে, ইংলেণ্ড, টুণ্ড্ৰা, লাডাখ ইত্যাদি ঠাইৰ পৰা বাইকাল তিল, ষ্টেম, স্পট বাইল ডাক, মালাৰ্ট, টাফুট ডাক, চেল ডাক ইত্যাদি 500 বিধৰো অধিক দেশী বিদেশী পক্ষীৰ আগমন ঘটিছে। শীতৰ আগমনৰ লগে লগে অজস্ৰ পক্ষীৰ কোলাহলে মোহনীয়া কৰি তুলিছে মাগুৰি মতাপুং বিলখন। যি ঐতিহাসিক তথা প্ৰসিদ্ধৰ যি বিদেশী বিদেশী পৰিভ্ৰমী চৰাই, এই ক্ষেত্ৰত আপোনালোকৰ চেনেলৰ যোগেদি মই এটাই ক'ব বিচাৰোঁ যে মাগুৰি মতাপুং বিলখন 300ৰো অধিক দেশী বিদেশী পৰিভ্ৰমী চৰাই আৱাসস্থলী আৰু 200ৰো অধিক স্থানীয় আৰু বিলুপ্তপ্ৰায় প্ৰজাতিৰ মাছ আমি এই মাগুৰি বিলখনত আমি দেখিবলৈ পাওঁ। আৰু যোৱা দুবছৰ আগতে মতাপুং মাগুৰি বিলখনত আমি বিশ্বৰ প্ৰসিদ্ধ মেণ্ডাৰিং ডাক আমি দেখিবলৈ পাইছিলোঁ। আৰু এই মতাপুং মাগুৰি বিলখনৰ কাষতে লাগি আছে বাৰেকুৰি অঞ্চলটো আপোনালোকে অৱগত যে হুলৌ গিবনৰ কাৰণে বিখ্যাত। আৰু এই হুলৌ গিবনৰ লগতে বাৰেকুৰি কাষতে লাগি থকা মতাপুং মাগুৰি বিলখনৰ যি দেশী বিদেশী পৰিভ্ৰমী চৰাই, এই পৰিভ্ৰমী চৰাইৰ কাৰণে হয়তো এই অঞ্চলটো আমি পৰ্যটনথলী হিচাপে আমি গঢ় দিব চেষ্টা কৰিছোঁ। আৰু এই মতাপুং মাগুৰি বিলখন তিনিচুকীয়া চহৰৰ পৰা প্ৰায় 10 কিলোমিটাৰ দূৰত্বত অৱস্থিত। উল্লেখ্য যে বিভিন্ন প্ৰজাতিৰ স্থানীয় পক্ষীৰ লগতে পৰিভ্ৰমী পক্ষীয়ে বিচৰণ কৰে এই বিলখনত। বছৰৰ ছেপ্টেম্বৰ অক্টোবৰ মাহৰ পৰা প্ৰায় মাৰ্চ এপ্ৰিল মাহলৈকে এই বিলখনত বিদেশী পক্ষীয়ে বিচৰণ কৰে। অৱশ্যে স্থানীয় পক্ষীসমূহ বছৰৰ সকলো সময়তে বিলখনত বিচৰণ কৰি থকা দেখিবলৈ পোৱা যায়। বিগত 2টা বৰ্ষৰ পূৰ্বে পৃথিৱী বিখ্যাত পৰিভ্ৰমী চৰাই মেণ্ডাৰিন ডাক বিলখনত দেখা পোৱা গৈছিল। মুক্ত মনেৰে বিচৰণ কৰি ফুৰা পক্ষীকুলৰ নৃত্য ভংগীমা আৰু কোলাহলে আকৰ্ষণ কৰিছে এতিয়া পৰ্যটকসকলক। বৰ্তমানেও এই বিলখনৰ সুৰক্ষা আৰু সংৰক্ষণৰ ক্ষেত্ৰত চৰকাৰ তথা পৰ্যটন বিভাগৰ কৰিবলগীয়া বহু কৰণীয় আছে বুলি প্ৰকৃতিপ্ৰেমীসকলে ক'ব খোজে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 3।